আছো মই চাউল মই 4 কেজি বনাম হাঁস আজি প্রথম বনাইছো হাঁস দেই দেখিয়ে চাউল মই 16 কাপ লৈছো আৰু এই চাউলখিনি ভালদৰে ধুই লব লাগিব সাফাকে চাউলখিনি ভালদৰে ধুই ললেহে হাঁস বনাবলৈ ভাল হ'ব চাউলখিনি ভালদৰে ধুই ললো আপোনালোকে এনেদৰে পানীয়ে ধুই লব ভালকে সাফাকে ধুই লব লাগিব চাউলখিনি চাউল ধুই ললো আৰু হাঁস বনোৱাৰ মেইন বস্তুটোৱে হৈছে এইকিটা পিঠা বুলি কয় এইটা দেখিছে আপোনালোকে এইবোৰ ভালদৰে ভাঙি লব লাগিব এটো ভালদৰে ভাঙি লব লাগিব এনেকে গুই কৰি লব লাগিব ভালকে আৰু পানীখিনি উতলিছে পানীখিনি যেখিনি যেতিয়া ভালদৰে উতলিব তেতিয়া মই চাউলখিনি দি দিম স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলে আজি ভিডিওটো লৈ আহিছো রাইস বিয়ার বা হয়েছে হাঁস হাঁস কেনেকৈ বনায় আপোনালোকৰ বাবে ভিডিওটো লৈ আহিছো হাঁস আজি মই প্ৰথম বনাম আগতে বনোৱা নাই কিন্তু মানুহক দেখিও বনোৱা ভাবিলো আজি মই অকণমান বনাই চাওঁ যিহেতু বিহু পাইছে বিহুৰে দিন নাই আজি এই হ'ল 1 তাৰিখ এপ্ৰিলৰ 1 তাৰিখ এপ্ৰিলৰ 1 তাৰিখ হোৱাৰ লগে আৰু বিহুলৈনো কেইদিন বাকী আছে ভাবিছোঁ হাঁস অকণমান বনাই থওঁ এই হাঁসকণ কেনেকৈ বনাওঁ আপোনালোককো দেখুৱাম এইটো লাডু হয় এইটো কিবা এইটো বস্তু মিলাই দিলে হাঁসখিনি হৈ যায় আৰু এই বস্তুখিনি মই এনেকৈ গুড়ি কৰি আছোঁ এইবোৰ দেখিছে আপোনালোকে গুড়ি কৰি আছোঁ আৰু আমাৰ এইফালে বিহুত বিশেষকৈ মানুহে হাঁস খাই বেছি ভাল পায় বিহু বতৰত হাঁসটো দিলেহে বিহু বুলি মানে ভাবে আৰু আমাৰ যিকোনো নিয়মত সেই হাঁসটো প্ৰয়োজন হয় মৃতকৰ নিয়মতভাৱে হাঁস প্ৰয়োজন হয় ঘৰত বনাব লাগে এনেকৈ আমি ঘৰত এনেকৈ নবনাওঁ আমি বেলেগ মানুহক বনাবলৈ দিওঁ কিন্তু এতিয়া বনাবলৈ দিয়া নাই মই ভাবিছোঁ নিজেও অকণমান শিকি লওঁ হাঁস কেনেকৈ বনায় আৰু এই হাঁস বনাবৰ বাবে দেখিছে আৰু কি কি কৰি আছোঁ আৰু আপোনালোকে চাই যাব ভিডিঅ'টো পানীখিনি প্ৰায় উতলিছে এতিয়া মই চাউলখিনি দি লওঁ দেই এয়া চাউল এয়া দি দিছোঁ অলপ দেৰি সিজিব লাগিব চাউলখিনি চাউলখিনি সিজিলেহে হেৰি কৰিব পাৰিম এতিয়া চাউলখিনি অলপ দেৰি সিজক এইখিনি সিজিছেগৈ আৰু অলপ দেৰি ভাতটো সিজিছে এতিয়া মই নমাই থৈ দিব লাগিব কেৰাহীখন আৰু অকণমান দেৰি থোৱাৰ পিছত হৈ গৈছে ভাতখিনি ভালদৰে সিজি গৈছে এতিয়া এনেকৈ মই এখন পানী কাপো পাৰি দিছোঁ এনেকৈ পলিথিনৰ ভাতখিনি অলপ দেৰি ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এইখিনি হাঁহৰ হেৰি দৰৱখিনি আৰু 10 মিনিটৰ পিছত মই ঠাণ্ডা হ'লে ইয়াত মেলি দিম আপোনালোকে চাই যাব হাঁহখিনি মানে ঠাণ্ডা হ'বলৈ অলপ দেৰি থৈ আহিছোঁ কমেও আধা ঘণ্টা সময় লাগিব হাঁহখিনি ঠাণ্ডা হ'বলৈ আৰু এই ভাতখিনি ঠাণ্ডা হ'লেহে মই তাৰ হাঁহৰ দৰৱখিনি সানিব পাৰিম এই হাঁহখিনি বনোৱাৰ আগতে মই ভাবিলোঁ মই মানে দুটামান বস্তু কিনিছিলোঁ ভাবিছোঁ আপোনালোকক দেখুৱাওঁ নেদেখুৱাকৈও থাকিব নোৱাৰোঁ বস্তুটো হৈছে মই এটা অসমীয়া গহনা লৈছিলোঁ অসমীয়া গহনাটো আপোনালোকে কেনেকুৱা লাগিছে ক'বচোন বাৰু এইটো অসমীয়া গহনাটো এইটো অসমীয়া গহনাটো আৰু কেনেকুৱা লাগিছে পিন্ধিখিনি কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব আৰু কিনিছিলোঁ মই এযোৰ চিলভাৰ ফুলি লৈছিলোঁ এযোৰ এনেকুৱা গ'ল্ড চিলভাৰৰ হয় এইযোৰ ফুলি মই চিৱাটিত পিন্ধিছিলোঁ এযোৰ চিৱাটিত লৈছিলোঁ এযোৰ আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব এইযোৰ আৰু এইকেইটা বস্তুৱে আজিকালি এনেকুৱা ট্ৰেণ্ডটো বেছিকৈ চলি নিজিকা চিলভাৰৰ ট্ৰেণ্ডটো যিহেতু ভাল লাগে এনেকুৱা বস্তু পিন্ধিলে কিন্তু চবতে পিন্ধি যাব নোৱাৰি লাজো লাগে ভাল লাগিলে কাৰণে কিনিছিলোঁ এইটো এযোৰ আৰু এইযোৰ কেতিয়াবা মাজে মাজে আপুনি টিকলিও কৰিব পাৰে এনেকৈ টিকলি কৰিও পিন্ধিব পাৰে যিহেতু জুই ছোৱালীয়ে এনেকৈ কিবা কিবি অকেজনত এনেকৈ এইটো টিকলি টাইপ কৰিও এনেকৈ পিন্ধি চাব পাৰে ধুনীয়াই লাগিছে দেখিবলৈ মই নিজকে ধুনীয়াই দেখিছোঁ কিবা এনেকুৱা দেখিছে ক'ব পৰা নাই এইটো আৰু
তেতিয়ালে আহক আকৌ মই হাঁসখিনি বনাই লওঁগে, আপোনালোকে চাওক হাঁস কেনেকৈ বনাইছে। আৰু এতিয়া এইখিনি দেখিছে না মোৰ হৈ গ'ল। এতিয়া যে এই লডা লডাবোৰ আছে, এই লডা লডাটো ভাঙিব লাগিব, কিন্তু পাহৰি থাকিলোঁ মই কেনেকৈ বনায়। মই যিহেতু বনোৱাহে দেখিছোঁ, বনাই পোৱা নাইতো, পাহৰিলোঁ কি কয় তাৰপিছত ক'ব পৰা নাই, কিন্তু বনাইছোঁ আৰু ভগৱানৰ কৃপাত। এতিয়া মনত পৰিছে ভাগৰ বাৰু। এইখিনি সাঁজখিনি এই দৰৱ, এইবোৰ দৰৱ দেখিছে, এইবোৰ এই দৰৱখিনি এনেকৈ মিলাই মিলাই দিব লাগিব। ইয়ালত পানী অকণমান দিব লাগিব চাগে, পাহৰিলোঁ মই দেখাও না তেনেকৈ। এনেকৈ পানী দিব লাগিব, এনেকৈ পানী দি পিনি এনেকৈ পানী দি সানিব লাগিব এইখিনি। আৰু এইখিনি হৈ গ'ল মোৰ ভাগৰ মেলি এনেকৈ। আৰু কিবা নিয়ম এটা আছে এনেকৈ, এনেকুৱা চাৰে এডোখৰ মাজত ভৰাই দিব লাগে বোলে, দেখিছিলোঁ বহুত দিনতে। কিন্তু আৰু মই এতিয়া এইখিনি ভালদৰে পলিথিনখন এনেকৈ ঢাকি দিব লাগিব ওপৰত। এয়া হৈ গ'ল মোৰ ভাগৰ সাঁজ বনাই। এতিয়া এনেকৈ ঢাকি থৈ দিছোঁ আৰু মাৰি এডাল দি পিনি, আৰু তিনিদিনৰ পিছত সাঁজখিনি ভৰাব পৰা হ'ব। আজিৰ ভিডিঅ'টো ইমানতে সামৰি।